নমস্কাৰ, মোৰ ইউটিউব চেনেল আন এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই দিনটো কি কৰোঁ সকলো দেখাম। আৰু এতিয়া মই মধুসোলেঙৰ পাত ছিঙি আছোঁ, যিহেতু মোৰ বাৰীৰ পাছফালে অকণমান আপোনালোকৰ আগত দেখাইছিলোঁৱে। আৰু লগতে ভোট জলকীয়া দেখিছেনে, ইমান ধুনীয়াকৈ লাগি আছে। এয়া এতিয়া ছিঙিবলৈ বুলি লৈছোঁ। আৰু ভিডিঅ'টো শেষৰলৈকে চাব, স্কিপ নকৰিব। নতুন কোনোবা সদস্য যদি চাই আছে চেনেলটো, ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব, লাইক কৰিব, কমেণ্ট কৰিব, মোৰো ভাল লাগিব। তো ব'লক আজি দিনটো কেনেকৈ কি কৰোঁ সকলোখিনি দেখাই থাকিম। দেই কৃষ্ণ একদম পকি লুকথুকীয়া হৈ আছে, সেইকাৰণে ছিঙি পেলাইছোঁ। এয়া দেখিছে, টাবতে দি থৈছিলোঁ, আপোনালোকৰ আগৰ ভিডিঅ'ত দেখাইছোঁৱে। আৰু আজি মই ছিঙিছোঁ, হাতেৰে ছিঙি দিছোঁ বাকলি, जो होगा देखा जाएगा। বতাহ এচাতি মাৰিছে দেই, যি গৰম উঠিছে। পকা গোটেইকেইটা ছিঙি পেলাইছোঁ, নহ'লে আকৌ হৈ পৰি বেয়াহে হৈ থাকিব। সেই দুটামান বেয়া পৰিলেই তলত। আৰু আছে নি? নাই নহয়। হাতখন নপৰিলে হয় দেই প্ৰভু। এয়া চাওক, বাৰীৰ ভোট জলকীয়া দেখিছে, এইখিনি একদম ধুনীয়াকৈ ৰ'দত দি থৈ দিম। জীয়াই থোৱা আছিলে, ল'ৰাটোৰ কাৰণে আনি থোৱা আছিলে। যিহেতু এওঁ অফিচৰ পৰা আহিব নোৱাৰিলে, ডাঙৰ মাছ আনিবলৈ নোৱাৰিলে, আনিলেও দেৰিকৈহে চাগে পাবহি। সেইকাৰণে মই ভাবিছোঁ এতিয়া মই ধুনীয়াকৈ বাছি নিমখ হালধি সানি ল'লোঁ এয়া। আৰু এইফালে দাইল অকণমান পনীয়াকৈ আৰু আলু দি দিছোঁ। এইফালে মধুসোলেংখিনি ধুনীয়াকৈ ধুই সৰু সৰুকৈ কাটি লৈছোঁ। আৰু এতিয়া মই বনাম। এইফালে কেৰাহী পাতি থৈছোঁ, কেৰাহীখন অকণমান গৰম হৈ লওক, তাৰপিছত মই ধুনীয়াকৈ কি পদ্ধতিৰে বনাওঁ ব'লক চাওঁ। অকণমান মিঠাতেল দি দিছোঁ। কেৰাহীখন পূৰাই গৰম কৰি থৈছিলোঁ, সেইকাৰণে ফটাফট তেলখিনি গৰম হৈ গৈছে। এতিয়া মই দি দিলোঁ মাছকেইটা। এতিয়া মই দি দিছোঁ, অলপ হাফ ফ্ৰাই হ'বলৈ বুলি দিম। আৰু এইফালে এয়া চাওক, আলু বইল কৰি থৈছিলোঁ, মই দাইলতে দি দিছিলোঁ। আৰু দাইলটো মই বেছি দিয়া নাই, এনেই অকণমান দিছোঁ পনীয়াকৈ। এই আলুখিনি মই এতিয়া ইয়াতে পিটিকি ল'ম, একেবাৰে ভাঙি গুড়া কৰি দিম। আপোনালোকে ইচ্ছা কৰিলে ভাঙিও দিব পাৰে, নহ'লে এনেকৈও দি দিব পাৰে। মই ভাঙি দিওঁ, ভাল লাগে। এয়া দেখিছে, মই পিটিকি লৈছোঁ। এয়া মই হাফ ফ্ৰাই কৰি নমাই লৈছোঁ, দেখিছে। এয়া মাছটো হাফ ফ্ৰাই হৈ গ'ল। আৰু ইয়াত মই দিছোঁ অকণমান মেথি দি দিছোঁ। ইয়াত মেথিটো দিলে বেছি টেষ্ট হয়, সেইকাৰণে মই মেথি দি দিছোঁ। আৰু কাটি থোৱা মধুসোলেঙৰ পাতখিনি দি দিছোঁ। এয়া অকণমান সময় এনেকৈ ভাজিছোঁ। আৰু ইয়াত বইল কৰি থোৱা আলুখিনিৰ লগত দি দিছোঁ। একেবাৰে সহজ পদ্ধতি, এনেকৈ বনাই খাব পাৰে, বহুত ভাল লাগে। আগৰ ভিডিঅ'টো মই তেনেকৈ দিছোঁ, তেনেকৈ বনাইছোঁ। এতিয়া এয়া দাইলটো মই এনেকৈ দি দিছোঁ। অকণমান উতলি লওক, উতলি লোৱাৰ পিছত মই মাছখিনি দি দিম। এইখিনি ধুনীয়াকৈ উতল আহিলে, আৰু এতিয়া মই এই মাছখিনি অলপ দি দিম।
মই দাইলখিনি বইল কৰোঁতে নিমখ হালধি দি থৈছিলোঁ, সেইকাৰণে এতিয়া মই দিয়া নাই। মাছকেইটা অকণমান ফ্ৰাই কৰোঁতেও তাত দি দিছিলোঁ নিমখ হালধি। এতিয়া ধুনীয়াকৈ অকণমান ভালকৈ উতলিবলৈ বুলি এনেকৈ এৰি দিম। গেছটো মই ল' ফ্লেমত থৈ দিছোঁ আৰু অকণমান সময় উতলিবলৈ বুলি এৰি দিছোঁ। আৰু পদিনা চাটনি বনাইছিলোঁ মই, একদম ধুনীয়া কালাৰ হৈ গৈছে। জলকীয়া দি দিছোঁ পূৰা, আৰু ইয়াত মই অকণমান নেমু চেপি দিম। এয়া দেখিছে, একদম ধুনীয়াকৈ টেঙা দি পদিনা চাটনি ৰেডি হৈ গ'ল। চাওক, মানুহজনক মাছ আনিবলৈ ক'লোঁ, এতিয়া অকণমান দেৰিয়ে হ'ল, হ'লেও আনিছে। চাবা ৰ'বা, এইখিনি এতিয়া মাছখিনি ভালকৈ ধুনীয়াকৈ ধুই লওঁ, আৰু এইফালে পেটুও আছে, ধুনীয়াকৈ বনাম। এয়া কি বনাওঁ এতিয়া, এইটো থৈ দিম আৰু ফ্ৰিজত ধুনীয়াকৈ। ৰ'বা, যোৱা পাপা ওচৰলৈ যাচোন। এয়া দেখিছা, এইখিনি ভালকৈ ধুই লওঁ এতিয়া। আজি মানে ৰাতিপুৱা মই অকণমান পায়স বনাইছিলোঁ, যিহেতু ল'ৰা ছোৱালীকেইটা চকুৰ অকণমান প্ৰব্লেম হৈ আছে, তেতিয়াই ভাবিছিলোঁ পায়স অকণ দিম বুলি। ভিডিঅ' কৰা নহ'ল বাৰু। এতিয়া পায়সখিনি মই দেখাইছোঁ কেনেকুৱা হ'ল পায়সটো। ভিডিঅ' কৰিবলৈ মানে খুব লৰালৰি হ'ল ৰাতিপুৱা সময়ত। তো আমি অলৰেডি সিহঁতক দিয়া মেলা হ'ল, আৰু এতিয়া মানুহজন আহিছে অফিচৰ পৰা, তেওঁলৈ বুলি অকণমান দিছোঁ, অকণমান টেষ্ট কৰিবলৈ বুলি তেওঁলৈও থৈ দিছিলোঁ। এয়া ধুনীয়াকৈ পায়স খাই কোনে কোনে ভাল পায় জনাবচোন। মই ভালেই পাওঁ, কিন্তু হ'লেও মানে চব টাইমত ভাল নালাগে। মিঠা চিঠা ধুনীয়া হৈছে, হ'লেও অকণমান ধুনীয়াকৈ সজাই দিছোঁ। এয়া পায়স বনাইছিলোঁ। অফিচৰ পৰা আহি একদম গৰমত পকাতে বহি দিছে। কেনেকুৱা লাগিলে পায়সকণ খাই? পাৰিছোঁনে বনাবলৈ? হয় নি? থেংক ইউ। আৰু এফালে না অকল উৎপাত উৎপাত উৎপাত, কেলৈ উৎপাত কৰি থাকা? খাজ আজি একেবাৰে চিম্পুল। এয়া ভাত আৰু চাটনি, এফালে দালি, মাছৰ তৰকাৰী, এফালে অকণমান চব্জি। আজি যি গৰম পৰিছে, মই পাকঘৰত বনাই থাকিবলৈ মন নগ'ল, গতিকে সেই একদম চিম্পুলকৈ বনাইছোঁ। মাছখিনিও আনিছিলে, সেইখিনি মই ৰাতিয়ে বনাম। আৰু এতিয়া মই এইফালে টিকিলাটোক খুৱাই লওঁ ন। টিকিলা অঁ এইফালে ৰ'বা, ই একদম শুকান শুকান ভাত খাই ভাল পায়। দাইল চব্জি হেৰি কৰিবলৈ বৰ বেয়া পায় সি। আহা, এইটো লোৱা শুকান ভাত। আহা ওচৰলৈ আহা। দেখিছেনে, শুকান ভাতকেইটা খুৱাবলৈ তাক এনেকৈনো বাৰু ভাত খায়নে? উঠি আহা, বহি লোৱাহি। আৰু ইয়াত চোৱা, মাছ আছে, মাছ আছে। আহা আহা আহা, এয়া চোৱা মাছ তোমাৰ কাৰণে মাছৰ, এয়া চোৱা তোমাৰ কাৰণে মাছ দেখিছা? এয়া মাগুৰ মাছ। আহা আহা আহা, এইফালে বেটিও একদম মন চন বেয়া। কি হ'ল, কি কৈছিলি? এনেকুৱা দাইল খাই বহুত বেয়া পায়, আৰু আমি বহুত ভাল পাওঁ। এই কৈছে মা যা কণী আমলেট কৰিবলৈ বুলি গৈছে। দেখিছা? তেনেকৈ নকওঁ, ভালকৈ কোৱা। কি লাগে? মোবাইল। কেলে? চাবলৈ। কি চাবা? মোবাইলত কাৰ্টুন। ভাতখিনি দাইলটো দেখি বেয়া পাই পিনে নিজে চব্জি, আলু চব্জি আৰু এফালে আমলেট বনাই আনিলেগৈ। মই একদম নৰ্মেল বনাইছিলোঁ আজি, আৰু তাই হ'লে মাছো নাখায়, মাংসও নাখায়। তাই কণী খালেও কুহুমটো নাখায়, আৰু কণী বগাডোখৰ আমলেট কৰি আনে, কুহুমটো সেনেকৈ থৈ দিয়ে। আৰু মানে কিবা এটা নহয় কিবা এটা তাইক মানে স্পাইচি কিবা এটা লাগে, মানে নৰ্মেল খানাটো একদম খাবলৈ বেয়া পায়। আমি আকৌ যিমান হা মাছ দাইল বেয়া পাওঁ, মানে মই মাছ দিলোঁ যে মাছ দাইল বেয়া পাওঁ বুলি কৈছে। তো আপোনালোকৰো এনেকুৱা হয় নাই বাৰু কওকচোন? কেতিয়াবা একেবাৰে চিম্পুল খাবলৈ মন গ'লেও ল'ৰা ছোৱালীৰ কাৰণে নোৱাৰি। আৰু এইফালে ইয়াক মই মান খুৱাই আছোঁ একেবাৰে। তো ব'লক ইহঁতক খুৱাই লওঁ। দেউতাকে আকৌ গ'লগৈ, মাছ চাছ দি থৈ মেলি গ'লগৈ। আকৌ অফিচলৈ আহিলে মানে নক'বা, আহিলে আকৌ আমি দুটাই খাম। বাহিৰৰ ৰুমত খুৱাব নোৱাৰি, সেইকাৰণে ইয়াতে বিচনাতে খুৱাই দিছোঁ। আৰু মানে এচিটো ঠাণ্ডা অকণমানতে খুৱাই দিছোঁ, যিহেতু ইমান গৰম পৰিছে, বাহিৰত খাব নোৱাৰি। আমি বিচনাতে সিহঁতে খাই আছে, খাওক। আৰু বেডশ্বীট বদলাই দিম, আৰু উপায় নাই, কি কৰিম বাৰু। তো মই মোৰ কাৰণে মাছ দুপিচ ফ্ৰাই কৰি লৈছোঁ। সিহঁতক অলৰেডি খাবলৈ দিলোঁ, আৰু মোৰ কাৰণে এতিয়া মাছ দুপিচ ফ্ৰাই কৰি লৈছোঁ। এই মাছ দুপিচৰ লগতে ধুনীয়াকৈ ভাতকেইটা খাই দিম আৰু আজি দুপৰীয়া। ভাত পানী খাই বৈ অকণমান ৰেষ্ট ল'লোঁ। এতিয়া উঠি মুখ হাত ধুই ফ্ৰেছ হৈ লৈছোঁ। আৰু এফালে বেটিও যাবলৈ হৈছে খেললৈ, প্ৰেক্টিছ। তাকে দিছোঁ গাখীৰ আৰু বিস্কুট,
আৰু এইবোৰ কাপোৰ দেখিছে এইখিনি ৰ'দৰ পৰা আনি ভৰাই থৈ দিলোঁ, ধুনি জাপিবলৈ মন নগ'ল আৰু এতিয়া ভাবিছোঁ এইখিনি বহি বহি জাপি লওঁ। এইবোৰ ধোৱা কাপোৰ এইবিলাক জাপি লওঁ, তাইকো পঠিয়াই লওঁ আৰু এইখিনিও জাপি লওঁ। তাৰপিছত ৱক কৰিবলৈ ওলাইছোঁ। জোতাযোৰ পিন্ধি লওঁ ধুনীয়াকৈ আৰু চশমা পিন্ধি লৈছোঁ। আইফ্ল' যিহেতু ভাইৰাছ আহি আছে, নিজকে নিজে ছেফটি কৰাটো অতি প্ৰয়োজনীয় হৈ গৈছে আজিৰ যুগত। তো এতিয়া যাবলৈ ওলাইছোঁ, জোতা চোতা পিন্ধি ৰেডি হৈ লৈছোঁ। যাবানে? যাবা? বোলে দেখাই দে। মানুহজনকো লগ ধৰি আছোঁ, ব'লা ব'লা। ড্ৰেছ চেঞ্জ কৰিব নালাগে, গোটেই জোতাযোৰ পিন্ধা আৰু ব'লা। এতিয়া ওলাইছোঁ পূৰা আমি দুইটা ওলাইছোঁ। এতিয়া একদম পূৰা 2 পাক দি দিম। একদম ওলাই লৈছোঁ আৰু যিহেতু আইফ্ল' ভাইৰাছ আহি আছে, একদম গ্লাছ চশমা পিন্ধি লৈছোঁ আৰু ইফালে কেনেকুৱা খোজকাঢ়ি। তো এতিয়া দুইটা ওলাই আহিছোঁ, ব'লক 1 পাক দি দিওঁ, গাটো গৰম উঠাই লওঁ আৰু আহি ধুনীয়াকৈ ঘৰত গা চা ধুনীয়াকৈ ধুই দিম। এতিয়া ব'লক আমাৰ কলনীখন অকণমান দেখাই দিওঁ। জাষ্ট ওলাই আহিছোঁ, সেয়া চাওক। এতিয়া কেইটা বাজিছে? 6:40ত ষ্টাৰ্ট কৰিছোঁ। ব'লক এতিয়া আকৌ কেইটাত আহি পাওঁ আপোনালোকক জনাই আছোঁ। পূৰা স্পীডত খোজকাঢ়িছোঁ, 2 পাক দিলোঁ। এতিয়া ঘৰলৈ আহি আছোঁ আৰু নোৱাৰোঁ, একদম পূৰা ঘামি শেষ হৈ গৈছোঁ। এতিয়া গা চা ধুনীয়াকৈ ধুই ৰেচমকৈ আৰু তোমাক দেখাই দিয়া আকৌ কেনেকৈ দুইটা পূৰা খোজকাঢ়ি আছোঁ। তো ব'লক এতিয়া ঘৰলৈ যাওঁ আৰু গাটো ধুনীয়াকৈ ধুই দিওঁগৈ। ৱক কৰি আহি পিনে চাহ খাবলৈ মন নাই যোৱা, যিটো গৰম পৰিছে নহয় আজি। সেইকাৰণে ভাবিছোঁ কোল্ড কফি, ড্ৰাগন কফি মই ৰাতিটোত মই 2 চামুচ উলিয়াই লৈছোঁ আৰু ইয়াত এনেকৈ ঢালি দিম। এতিয়া কফিৰ লগত কফিখিনি ধুনীয়াকৈ ইয়াত কৰি লৈছোঁ। একেবাৰে সহজ, আপোনালোকেও বনাব পাৰে। আৰু মই পানী অকণমান এড কৰি দিছোঁ। পানী 2 চামুচ, বেছিও নালাগে, পানী অকণমান কৰিব লাগে। আৰু ইয়াত মই দিম চেনি, 4 চামুচ চেনি দি দিম। কফিটো গাটো গুচি যাব। তো ব'লক এতিয়া এইটো বাটাৰটো ধুনীয়াকৈ বনাই লওঁ। চুইচটো দি দিম। A friend like you, you be my shadow all my life. You never wanna. চিৰাপটো অকণমান মই এনেকৈ ডেক'ৰেশ্যন কৰি লৈছোঁ, মানে গিলাচটোত এনেকৈ ঘূৰাই দিছোঁ এনেকৈ। এয়া দেখিছে। আৰু ইয়াত মই বৰফ দি থৈছিলোঁ, অকণমান গলি গৈছে বৰফটো। এতিয়া মই ইয়াত দিম, ইয়াত এইখিনি দি দিছোঁ। ভাজি পেলাই 2 চামুচ দি দিছোঁ। এখন এতিয়া মই ইয়াত ঠাণ্ডা গাখীৰ ঢালি দিছোঁ। এয়া চাওক, কোল্ড কফি ৰেডি। তো আজি এয়া যিটো গৰম পৰিছে, এয়াকে খাবলৈ বুলি ৰেডি কৰিছোঁ। তো আজি মোৰ ব্লগ ইমানে আছিলে। কেনে পালে জনাব। আজিলৈ আহিছোঁ, বাই বাই।